নমস্কাৰ, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল নীলোৎ পল চলিহালৈ। আৰু কৈছোঁৱে যে মোৰ লগত আছে পাঞ্চালী, পৰিণীতা চাই আছে খুব ধুনীয়া এখন চিৰিয়েল, আৰু তাৰ এটা ধুনীয়া চৰিত্ৰ হৈছে পাঞ্চালী। আৰু আপোনালোকে সেইটো দেখিয়েই আছে, কেনেকুৱা পাইছে কি পাইছে কমেণ্ট বক্সত জনাব, চিৰিয়েলখন কেনেকুৱা লাগিছে চাই। আৰু আমি কথা পাতি আছোঁ নিশা কাশ্যপ, মানে পাঞ্চালী এইটো চৰিত্ৰৰ নাম আৰু নিশা কাশ্যপ হৈছে অৰিজিনেল নাম। এতিয়া মই নিশা কাশ্যপ আৰু পাঞ্চালী দুয়োগৰাকীৰ লগতে কথা পাতিম কিন্তু। ঠিক আছে, এবাৰ আহোঁ। মানুহৰ জীৱনত বহু ঘটনা ঘটে, কিছুমান ট্ৰেজিক কিছুমান ফানি। প্ৰথমতে মই যাম আপোনাৰ জীৱনত ঘটা দুটা ট্ৰেজিক মোমেণ্ট। ট্ৰেজিক মোমেণ্ট মোৰ জীৱনত, মই যিটো এতিয়াও মানে মোৰ কাৰণে ট্ৰেজিক বুলি কওঁ, মোৰ পাপা যেতিয়া ঢুকাইছিলে, তো তেখেত মানে আমাৰ পৰা বহুত দূৰত আছিলে, তো ছাডেনলি এদিন ফোন আহে, মোৰ পেহীয়ে মোক ফোন কৰিছিলে ৰাতিপুৱা। মই তেতিয়া শুই আছিলোঁ, 7:30 মান হ'ব। তাৰপিছত মোৰ পেহীয়ে ফোন কৰি পেলাই কান্দি কান্দি মোক কৈছিলে যে মোন, মোক ঘৰত মোন বুলি মাতে, মোন হেৰি পাপা আৰু নাই। মই কৈছোঁ কি, মই মানে সেইখিনি টাইমত মানে মই একচেপ্ট কৰিব পৰা নাছিলোঁ যে কি পাপা নাই, মানে দেট টাইম মোৰ পাপাৰ এজ আছিলে অনলি 49 ইয়াৰ্চ। তো সেইকাৰণে মোৰ কাৰণে একচেপ্টেবল নাছিলে যে অ'কে মোৰ পাপা মানে ছাডেনলি কেনেকৈ নোহোৱা হৈ যাব পাৰে, মানে মোৰ পাপাৰ হাৰ্ট এটেক হৈছিলে। তো সেইটো কাৰণে সেইটো বস্তু মোৰ লাইফত সদায় মানে ট্ৰেজিক মোমেণ্ট মানে হৈয়ে ৰ'ব, এটা বহুত বেয়া ইনচিডেণ্ট বুলি মই ভাবোঁ মোৰ লাইফৰ। তো সেইটোৱে চবতকৈ ডাঙৰ ইনচিডেণ্ট মোৰ লাইফৰ, বাকীটো মানুহৰ সৰু সুৰা ইনচিডেণ্টটো তেনেকৈ হৈয়ে থাকে। তাৰপিছত মোৰ ফানি মোমেণ্ট জীৱনত ঘটা বহুত অকাল ঘটনা ঘটে, সৰু কালত হওক ডাঙৰত হওক, এতিয়াও হয়তো হ'ব পাৰে, শ্বুটিঙৰ টাইমতো হ'ব পাৰে, থিয়েটাৰ গৈছিলে থিয়েটাৰ টাইমতো হ'ব পাৰে। আছে আছে, ডেফিনেটলি আছে। একদম সৰুৰ পৰা মই শ্বেয়াৰ কৰোঁ। একদম সৰুতে মই মোৰ ঘৰৰ ডাঙৰ ছোৱালী, মোৰ তলত ভণ্টি এজনী আছে, আমি দুজনীয়ে, তাই মোতকৈ 3 বছৰ সৰু। চ' তাৰপিছত কি হ'ল, মই যেতিয়া 3 ইয়াৰ্চ আছিলোঁ, তাই যেতিয়া জন্ম পালে, তেতিয়া আমাৰ মানে এনেকুৱা আছিলোঁ, মানে জেলেচি ফিল থাকে নহয়, মোৰ পিছত আৰু কোনোবা এজনী আহিলে মোৰ ভাগৰ মানে মৰমখিনি মা পাপাই মানে তাইক কৰিব। তো সেইকাৰণে তাইক যিমান পাৰোঁ সিমান অশান্তি কৰিছিলোঁ, মানে তাই যেতিয়া শুই থাকে সৰু মানে কালত, আৰু তাই চাগে তেতিয়া এমাহ দুমাহমান কিবা তেনেকুৱা হয়, তো শুই থাকিলে মানে মই গৈ পেলাই চিকুটি আহোঁ, মানে দূৰৰ পৰা চিকুটি আহি পেলাই মই চাওঁ মানে মাহঁত আছে নে, মানে মোক নেদেখিলে হ'ল যে মই তাইক চিকুটিছোঁ বা মাৰিছোঁ। আৰু মই সৰু তেতিয়া 3 বছৰ মোৰ আছিলে, 3 বছৰ 2 বছৰ তেনেকুৱা, 3 বছৰ আছিলে তেতিয়া। তো তাৰপিছত তেনেকুৱা কিছুমান কৰিছিলোঁ, আৰু সেইটো কাৰণে মাহঁতে মোক মামাহঁতৰ ঘৰলৈ পঠিয়াই দিছিলে। যেতিয়ালৈকে মই স্কুলত মানে জইন কৰা নাই, স্কুল যোৱা নাই, তেতিয়ালৈকে মোৰ মাহীয়ে মোক ডাঙৰ কৰিছে, পঠিয়াই দিলে, কাৰণ মই তাইক মানে মাৰ ধৰ কৰোঁ সেইটো কাৰণে। আৰু সেইটো সেইবোৰ কথা মায়ে এতিয়া কয় মানে হাঁহে, এতিয়া সেইবোৰ কথা মনত মায়ে যেতিয়া কৈ থাকে যে ইমান মানে, এতিয়া আমি দুটা একদম ফ্ৰেণ্ডৰ নিচিনাতো, আমি একেলগে য'ত যাওঁ একেলগে যাওঁ, একেখিনি কাপোৰ আমি শ্বেয়াৰ কৰিব পাৰোঁ, কাৰণ একে বয়সৰ নিচিনাই হৈ গ'লোঁ এতিয়া। তো সেইটো কাৰণে এতিয়া মানে সেইবোৰ কথা ভাবিলে এতিয়াও মানে হাঁহি উঠে। আৰু থিয়েটাৰৰ ইনচিডেণ্ট মই কওঁ, এবাৰ মই মানে একচুৱেলি মোৰ প্লেচটো মনত নাই, মই ক'ত শ্ব' কৰি আছিলোঁ, আমাৰ চাগে ছেকেণ্ড শ্ব' আছিলে, আৰু ছেকেণ্ড শ্ব' চবেই জানে যে ইমান বেছি মানে মানুহ, হয় একজেক্টলি, ৰীল কাটে বুলি কয়, আমি ৰীল কাটোঁ বুলি কওঁ। তো সেইখিনি টাইমত আৰু সেই গেলাৰীৰ মানুহখিনি আগলৈ আহি পেলাই বহে, আৰু সেই গেলাৰীৰ মানুহ বুলি ক'লে গমেই পায় সেই মই ড্ৰিংক কৰি পেলাই বা কিবা তেনেকৈ আহি পেলাই সন্মুখত বহে, মই একজেক্টলি। তাৰপিছত ছিৰিয়াছ ডাইলগ কিবা মই কৈ আছিলোঁ, কৈ থকা সময়ত আগফালৰ পৰা মানুহ এজনে চিঞৰিছে, বাইদেউ আপোনাৰ পেণ্টৰ জিপডাল খোলা আছে। তো মই ছাডেনলি মই এনেকৈ তললৈ চালোঁ, তাৰপিছত দেখিলোঁ নাই মোৰতো জিপডাল ঠিকে আছে। অঁ এনেই কৈছে মানে, ইহঁতক ক'বলৈ একো নাই, যেতিয়া কমেণ্ট পাছ কৰিছে বুলি কয়। তো সেইকাৰণে মই ক'ম যে ড্ৰিংক কৰি আহিছিলে চাগে তেখেত, আৰু মানে আমাক ডিষ্ট্ৰেক্ট কৰিম বুলি কৰিছিলে, আৰু সেইখিনি সময়ত মোক বিৰাট খং উঠিছিলে, যদিও বেক ষ্টেজত গৈ পেলাই মই সেই কথাটো ভাবি পেলাই মই হাঁহিছিলোঁ, মই যে ষ্টুপিডৰ নিচিনা চালোঁ মই তলফালে, যে সঁচাকেই হৈছিলে, কাৰণ কনচিয়াছ হৈ গ'লোঁ মই। তো সেইটো কাৰণে সেইটো এটা ফানি মোমেণ্ট মোৰ লাইফৰ আছিলে। আৰু তাৰপিছত কিবা কিবিতো ফানি মোমেণ্টটো হৈয়ে থাকে,
ডে টু ডে লাইফত খুব ডেকা ল'ৰা মোৰ আমাৰ একেলগে কাৰণ মই একেলগে নাটক কৰিছোঁ একেলগে বিভিন্ন জেগাত গৈছোঁ নাটক কৰিব তাক মানে কেনেকুৱা পাইছে মানে ডাইৰেক্টৰ বিৰাট ভাল মই আগতে মই মলদাইৰ লগত কাম কৰিছোঁ তাৰপিছত বাপাদাৰ চিৰিয়েল মই বহুকেইখন চিৰিয়েল মই কৰিছোঁ তাৰপিছত মই এতিয়া কল্পদাৰ লগত কাম কৰি আছোঁ যথেষ্টখিনি মানে ভাল লাগে হাৰ্ডৱৰ্ক কৰে তো ভাল লাগি আছে চিৰিয়েলখন কৰি আৰু এনেকৈ আগবাঢ়ি গৈ থাকক গৈ থাকক সেইটোৱে আপোনালোকৰ শুভেচ্ছা থাকিল থেংক ইউ গৈ থাকক আৰু ধুনীয়া ধুনীয়া কাম কৰক অসমৰ ৰাইজে দেখিব মৰম সেইটোৱে আশা থাকিল যাতে মই আৰু ভাল ভাল কাম কৰি ৰাইজলৈ লৈ আহিব পাৰোঁ যাতে বহুত বেছি মৰম দিয়ে তো সেইটোৱে মনে কৰিলোঁ আৰু কমেণ্ট বক্সত কমেণ্ট কৰিব কেনেকুৱা পাই জনাব চিৰিয়েলখনৰ বিষয়ে জনাব আৰু পাঞ্চালী কেৰেক্টাৰটো কেনেকুৱা পাইছে জনাব কমেণ্ট বক্স খোলা আছে ধুনীয়াকৈ কমেণ্ট কৰিব বিদায় লৈছোঁ মই জানো আকৌ লগ পাম আকৌ লগ পাম পৰৱৰ্তী পৰ্যায়ত গতিকে বিদায় লৈছোঁ ধন্যবাদ থেংক ইউ